এইখন বাংগালোরৰ নিকটৱৰ্তী ইগলটন ৰিজৰ্ট। এই ৰিজৰ্টত বাহৰ পাতি আছে কংগ্ৰেছৰ বিধায়কসকল। এই বিধায়কসকলক কোনো ক্ষেত্ৰত যাতে বিজেপিয়ে ক্ৰয় কৰিব নোৱাৰে তাৰ বাবে এওঁলোকক হোটেলত ৰখা হৈছে। গভীৰ নিশা উচ্চতম ন্যায়ালয়ত কংগ্ৰেছৰ টুকৰ। ৰাজ্যপালৰ সিদ্ধান্তৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত কংগ্ৰেছ। য়েডুৰাপ্পাৰ শপত গ্ৰহণ বাতিলৰ বাবে আহ্বান। এয়া গভীৰ নিশাৰ দৃশ্য। এইজন কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তথা জ্যেষ্ঠ অধিবক্তা অভিষেক সিং মনো। মুখ্য ন্যায়াধীশৰ দ্বাৰা গঠিত তিনিজনীয়া বিচাৰপীঠৰ সন্মুখত নিশা উপস্থিত হয় অভিষেক সিং মনো। নিশা 1:45 উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ। শপত গ্ৰহণ বাতিল কৰিব নোৱাৰে। ৰাজ্যপালৰ সিদ্ধান্তৰ বিৰুদ্ধে নাযায় ন্যায়ালয়। শুকুৰবাৰে পুৱা গোচৰৰ পুনৰ শুনানি। এইখিনি সময়তে সংবিধান বিশেষজ্ঞসকলে এই সংক্ৰান্তৰ মতামত ব্যক্ত কৰিছে। গৱৰ্ণৰ কে আপনে বিবেক পৰ নিৰ্ভৰ কৰতা হে। সংবিধান গৱৰ্ণৰ কো পুৰি পাৱাৰ্স দেতা হে কিছি কো ভি চিফ মিনিষ্টাৰ নিযুক্ত কৰনে কি। লেকিন গৱৰ্ণৰ সে অপেক্ষা কি জাতি হে কি ৱো এছে ব্যক্তি কো নিযুক্ত কৰেংগে জো উনকি ৰায় মে উনকে জজমেণ্ট মে সদন কে বহুমত কা সমৰ্থন পা সকনে কি স্থিতি মে হো। লেকিন ইয়ে গৱৰ্ণৰ কে আপনে ডিস্ক্ৰিশন মে উনকে আপনে স্যাটিসফেকশন পৰ নিৰ্ভৰ কৰতা হে তো অৰ উসকো চেলেঞ্জ নহীঁ কিয়া যা সকতা। জহাঁ তক বহুমত কা সৱাল হে কি কিছকে সাথ বহুমত হে ৱো নিৰ্ণয় কেৱল বিধানসভা মে অন দি ফ্লোৰ অফ দি হাউচ হি লিয়া যা সকতা হে অৰ কহীঁ নহীঁ। ৱো ৰাজভৱন মে লঞ্চ পৰ য়া পৰেড কৰাকে য়া লিষ্ট সাবমিট কৰকে নহীঁ লিয়া যা সকতা। আনহাতে কৰ্ণাটকৰ বিজেপি বিধায়কে দাবী কৰিছে তেওঁলোকৰ প্ৰয়োজনীয় সংখ্যা আছে। ভাৰতীয় জনতা পাৰ্টিনে জব ৰাজ্যপাল কে পাছ গে অৰ হামনে পত্ৰ দিয়া তব ৰাজ্যপাল জী নে জো আদেশ দিয়া উচমে ফ্লোৰ অফ দ হাউচ ৱাহাঁ পৰ মেজাৰিটি চাবিত কৰনা হে অৰ মেজাৰিটি হম চাবিত কৰনে কে লিয়ে সময় দিয়া অৰ হম উচকে লিয়ে তৈয়াৰ হে। ইছলিয়ে মে হামাৰে পাছ সংখ্যা নহীঁ হে তো সংখ্যা কিছি কে পাছ ভি নহীঁ। কিন্তু কংগ্ৰেছে এতিয়াও আশা কৰিছে শুকুৰবাৰে ৰায়দান তেওঁলোকৰ সপক্ষে যাব। আমাৰ পাছ নম্বৰ আছে অৰ নম্বৰ কে সুপ্ৰিম কোৰ্ট মে কিয়া হোতা হে কল ৱো ভি দেখনা চাহিয়ে না। য়েডুৰাপ্পা জী নে ওথ লে লিয়া হে সৰ আব ৰাস্তা ক্যা ওথ লে লিয়া লেকিন মেজৰিটি নহীঁ হে না তো ইছিলিয়ে সুপ্ৰিম কোৰ্ট নে ভি ইহি পুছা কি ৱো লেটৰ ভি পুছ ৰে কি আপকে পাছ কিতনে এম এল এ হে তো ৱো লেটৰ কল মেৰে খ্যাল সে সুপ্ৰিম কোৰ্ট মে ৱো আয়েগা ৱো লেটৰ তো উসকে উপর সুপ্রিম কোর্ট ক্যা করতে দেখেঙ্গে। রাহুল গান্ধীর টুইট দেশের সংবিধানক অবমাননা করলে বিজেপি। কংগ্রেস পার্টি কা পুরা ইতিহাস দেশ কে সংবিধান কি ধজ্জিয়া উড়ানে কা রাহা হে। এমার্জেন্সি কিসনে লগাই, বার বার সবসে অধিক রাষ্ট্রপতি শাসন কিসনে লগাযা, ভাজপা কি কই সরকারো কো গৈর সংবিধানিক রূপ সে কিসনে ডিসমিস কিয়া, ইয়ে সবি জানতে হ্যায়। চাহে ও জুডিশিয়ারি হো, চাহে ও মিডিয়া হো, চাহে ও বাকি সংস্থায় হো, সবকে সাথ খিলওয়াড় করনা। देखिए राहुल गांधी की समस्या ये है कि उनके अंदर एक विरासत का अहंकार है। भले हमारे मुख्यमंत्री हार जाएं, सिद्धारमैया जिनको पॉपुलर बता रहे थे, भले एक जगह से वो 1600 वोट से जीते, भले उनके 16 मंत्री हार जाएं, भले ही जनादेश नहीं हो, फिर भी सरकार हम ही बनाएंगे। तीव्र उत्कंठार मजब बुधवार और बृहस्पतिवार दिन पार हल कर्णाटक शुक्रबारे सको स्पष्ट हम धारणा। ब्यूरो रिपोर्ट DY365।